যিকোনো বিশ্বকাপ খেলৰ নিজা শিহৰণ আছে। ক্ৰিকেট জগতত ICC 2020 বিশ্বকাপক বিশ্ব T20 বুলি জনা যায়। এই খিতাপৰ যুঁজ সমগ্র বিশ্ব ক্রিকেট দলসমূহৰ মাজত আৰম্ভ হবলৈ ওলাইছে। ক্রিকেটৰ আটাইতকৈ সৰু ফৰ্মেটৰ বাবে বিশ্বকাপ 5 বছৰ মূৰত অনুষ্ঠিত হয়। 2016 চনৰ বিশ্ব T20ৰ পাছত 2018 চনত অনুষ্ঠিত কৰাৰ কথা আছিল যদিও কেইবাটাও দলৰ দ্বিপাক্ষিক শৃংখলাৰ বাবে ICCয়ে বাতিল কৰিছিল। অৱশ্যে ICC চেম্পিয়নছ ট্ৰফিও 2017 চনত অনুষ্ঠিত হৈছিল। পৰৱৰ্তী 2018 চনৰ বিশ্ব T20 বাতিল হোৱাৰ পাছত 2020 চনত অনুষ্ঠিত হোৱাৰ কথা আছিল যদিও কৰোণাৰ সংক্ৰমণে ইয়াতো বিধি পথালি দিয়া পৰিলক্ষিত হয় আৰু প্ৰতিযোগিতাখন 2020 চনত অনুষ্ঠিত নহ'ল। অৱশেষত এই প্ৰতিযোগিতা 5 বছৰৰ দীঘলীয়া ব্যৱধানৰ পাছত অনুষ্ঠিত হৈছে। ভাৰতে প্ৰতিযোগিতাখন আয়োজন কৰাৰ কথা আছিল যদিও কোভিডৰ পৰিপ্ৰেক্ষিতত UAEলৈ স্থানান্তৰিত কৰা হয়। এইবাৰৰ বিশ্ব T20 29 দিন ধৰি চলিব। এই সময়ছোৱাত 16টা দলৰ মাজত 45খন খেল অনুষ্ঠিত হ'ব। প্ৰতিযোগিতাখন 17 অক্টোবৰ অৰ্থাৎ আজিৰ পৰা আৰম্ভ হ'ব আৰু ইয়াৰ ফাইনেল খেল 14 নৱেম্বৰত অনুষ্ঠিত হ'ব। আয়াৰলেণ্ড, নামিবিয়া, নেডাৰলেণ্ড আৰু শ্ৰীলংকাই প্ৰথমে গ্ৰুপ এত ইজনে সিজনৰ সৈতে মুখামুখি হ'ব। শীৰ্ষ দুটা দলে পৰৱৰ্তী ৰাউণ্ডলৈ আগবাঢ়িব। দ্বিতীয় গ্ৰুপ বিত বাংলাদেশ, ওমান, পাপুৱা নিউগিনি আৰু স্কটলেণ্ডে শীৰ্ষ দুটা স্থানৰ বাবে সংঘৰ্ষ কৰিব। ইয়াৰ পাছত ছুপাৰ 12 ৰাউণ্ড আৰম্ভ হ'ব। গ্ৰুপ 1ত অষ্ট্ৰেলিয়া, ইংলেণ্ড, দক্ষিণ আফ্ৰিকা আৰু ৱেষ্ট ইণ্ডিজৰ লগতে গ্ৰুপ এত 1 নম্বৰ দল আৰু গ্ৰুপ বিৰ 1 নম্বৰ দল অন্তৰ্ভুক্ত থাকিব। ভাৰত, নিউজিলেণ্ড, আফগানিস্তান, পাকিস্তান গ্ৰুপ বিৰ 2 নম্বৰ দল আৰু গ্ৰুপ এৰ 2 নম্বৰ দলে গ্ৰুপ 2ত অংশগ্ৰহণ কৰিব। আৰম্ভণিৰ ৰাউণ্ডে দুটা দলক ছুপাৰ 12 ৰাউণ্ডত খেলিবলৈ সুযোগ প্ৰদান কৰিব। এই ৰাউণ্ডতো দলবোৰে ইজনৰ সিজনৰ সৈতে মুখামুখি হ'ব। দুটা গ্ৰুপৰ শীৰ্ষ দুটা দলে ছেমিফাইনেলত উপনীত হ'ব আৰু তাৰ পাছত খিতাপৰ বাবে যুঁজ আৰম্ভ হ'ব। ছুপাৰ 12 ৰাউণ্ড 23 অক্টোবৰৰ পৰা আৰম্ভ হ'ব আৰু 4 নৱেম্বৰলৈকে চলিব। ছেমিফাইনেল খেলখন 10 আৰু 11 নৱেম্বৰত অনুষ্ঠিত হ'ব। আনহাতে চূড়ান্ত খেলখন 14 নৱেম্বৰত অনুষ্ঠিত হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেষ্ট। অসমবাসীলৈ শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা। ডেফডিল নাৰ্চাৰী আৰু ডেফডিল কলেজ অফ হৰ্টিকালচাৰৰ ডেফডিল কলেজ অফ হৰ্টিকালচাৰ আৰু ডেফডিল নাৰ্চাৰী ওল্ডৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজক আমি নৱবৰ্ষ আৰু লগতে আগন্তুক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। আৰু আমি ডেফডিল কলেজ অফ হৰ্টিকালচাৰত চলি থকা এডমিশ্যন প্ৰচেছত ছায়েন্স ষ্ট্ৰীমৰ পৰা হায়াৰ ছেকেণ্ডাৰী পাছ আউট ষ্টুডেণ্টসকলক যোগদান কৰি নিশ্চিত নিয়োগৰ সুবিধা ল'বলৈ আহ্বান জনাইছোঁ। আপোনাৰ আপোন ঘৰখন প্ৰাকৃতিকভাৱে সেউজীয়া কৰিবলৈ আহক খেত্ৰীৰ ডেফডিল নাৰ্চাৰীলৈ। সকলো ধৰণৰ ফল ফুলৰ গছৰ পুলিৰ এক উৎকৃষ্ট আৰু নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান ডেফডিল নাৰ্চাৰী ওল্ড। আমাৰ আপোন ঘৰখন সজাই তুলিবলৈ প্ৰয়োজন হোৱা গছ গছনি আৰু ছিজনেল ফুলৰ কাৰণে আপোনালোকে ডেফডিল নাৰ্চাৰী ওল্ডলৈ আহক আৰু আমি প্ৰস্তুত কৰা বিভিন্ন ৰঙীন ফুলমূল আৰু ফলৰ পুলি আপুনি আমাৰ পৰা ক্ৰয় কৰি আপোনাৰ ঘৰখন সৰ্বাংগ সুন্দৰকৈ সজাই তোলক।